এলআইসির 34 লাখ টাকা লুটা চারিজনক গ্রেপ্তার। আমির হুসেনক এনকাউন্টার। 25 জুনত কোকরাঝার শহরের মাজমজিয়াত এদল লোকে লুটি নিছিল জীবন বীমা নিগমর 34 লাখ টাকা। আরএনবি রোডত থাকা এলআইসি কার্যালয়ের জেডি রোডর এক্সিস ব্যাঙ্কলে কোম্পানির গাড়ি টাকাখিন জমা থবলে নিয়ার বাটত বাইকেরে অহা আমির হুসেইনে লুটি নিছিল 34 লাখ টাকা থাকা ব্যাগটো। সিসিটিভিত বন্দী হওয়া ধন লুটর দৃশ্যর আধারত তদন্ত চলাই 30 জুনত চারিজনক গ্রেপ্তার করলে কোকরাঝার আরক্ষী। প্রসেনজিৎ আইস, টুটুন বর্মন, নুরুল আমিন মন্ডল আর আমির হুসেইন ধৃত চারি অভিযুক্তর পৰা 20 লাখ টাকা জব্দ করা বলে ভাষ্য কোকরাঝার আরক্ষী। 25 তারিখ ঘটনা হওয়া থা স্ন্যাচিং কাজ করিব 34 লাখ গ্রুপ নে স্ন্যাচ কিয়া থা উসকা প্রপার ইনভেস্টিগেশন কিয়া এন্ড উইথ লট অফ এফর্ট ইন লাস্ট 36 আওয়ার উই হ্যাভ বিন এবল টু রিকভার সাবস্টেনশিয়াল অ্যামাউন্ট অফ মানি। বাকি থকা 14 লাখ টাকা চালাকাঠি চাহ বাগিচাত লুকুৱাই থোৱা বুলি ভাষ্য দিছিল চাৰি অভিযুক্ত। দেওবাৰে নিশা সেই ধনখিনি উদ্ধাৰ কৰিবলৈ যাওঁতে পলুৱাৰ চেষ্টা কৰাৰ বাবে আমিৰ হুসেইনক বাধ্য হৈ গুলী চলোৱা বুলি দাবী কৰিছে কোকৰাঝাৰ আৰক্ষী অধীক্ষকে। इस घटना में जिस लड़के ने पीछे बैठ के बैग स्नैच किया था उसने कुछ और कन्फेशन किया कि एक जगह कुछ और पैसा है वो ले जाने के लिए कल आए और बारिश काफी और अंधेरा था उस समय ही अटैक वन ऑफ द कांस्टेबल हु वाज अकंपनीड इट इज नॉट एन एनकाउंटर इट इज अ स्टेप टू अप्रिहेंड द अक्यूज्ड पर्सन हु वाज ट्राइंग टू एस्केप। এলআইসি পৰা বেংকলৈ ধন অনা নিয়া কৰা কোম্পানী মেনেজাৰ প্ৰসেনজিৎ আইছৰ পৰিকল্পনা মতে দলটোৱে লুটি নিছিল 34 লাখ টকা। এই ঘটনাত জড়িত আছে কোম্পানীৰ গাড়ী চালক টুটুন বৰ্মন, নুরুল আমিন মণ্ডল আৰু আমিৰ হুসেইনৰ লগতে বহিৰাজ্যত পলাই থকা আন তিনি অভিযুক্ত। প্ৰসেনজিৎ আইছৰ পৰিকল্পনা মতে 21 জুনতো দলটোৱে লুটাৰ চেষ্টা কৰিছিল এলআইচিৰ ধনখিনি কিন্তু সেইদিনা ধনৰ পৰিমাণ কম থকাৰ বাবে বাতিল কৰি 25 জুনত কাৰ্যকৰী কৰিছিল পৰিকল্পনা। उन्होंने ये सारी कॉन्स्पिरेसी हैच की अभी 3 लोग हमारे बाकी हैं इस केस में अप्रिहेंड करने के लिए एफर्ट इज ऑन वो किसी दूसरे स्टेट में है और कोशिश है कि जल्दी अप्रिहेंड करेंगे। বহিৰাজ্যত পলাই থকা 3 অভিযুক্ত কৰায়ত্ত কৰিব পাৰিলে ভেদ হ'ব 25 জুনত কোকৰাঝাৰৰ পৰা এলআইচিৰ 34 লাখ টকা লুটৰ ৰহস্য। কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।